নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ এডভান্স আছাম ইউটিউব চেনেলত। ফ্ৰেণ্ডছ, আজি আপোনালোকক কাৰ্বি আংলং জিলাৰ পাহাৰৰ এনেকুৱা এখন ঠাই দেখুৱাবলৈ গৈ আছোঁ, যিখন ঠাইত ভৰপূৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা। বিশাল এক জলপ্ৰপাতে ঠাইখন মনমোহা কৰি তুলিছে। হয় ফ্ৰেণ্ডছ, আজি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ কাৰ্বি আংলং জিলাৰ dokmoka পুলিচ থানাৰ অন্তৰ্গত ভেলুঘাটত অৱস্থিত বিশাল এক জলপ্ৰপাতৰ দৃশ্য। লগতে দেখুৱাম dokmoকাৰ পৰা সেই জলপ্ৰপাতলৈকে কৰা এক ভয়ংকৰ যাত্ৰা, পাহাৰৰ ওপৰত একা বেকা পথেৰে কৰা এক দুৰ্গম যাত্ৰা, ডাঙৰ ডাঙৰ শিলৰ ওপৰেৰে বগোৱা পাই যোৱাৰ লগতে পাহাৰৰ ওপৰত জখলাৰে পাৰ হৈ জলপ্ৰপাতটোৰ কাষলৈ যোৱাৰ সম্পূৰ্ণ দৃশ্য। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ফ্ৰেণ্ডছ, আমি বৰ্তমান নগাঁও টু ডিফু মূল পথেৰে আগবাঢ়ি গৈ আছোঁ ভেলুঘাটৰ জলপ্ৰপাতটোৰ দিশে। আৰু এয়া আমি বৰ্তমান dokmoka পাইছোঁ। ইয়াতে আমি লেফ্ট টাৰ্ণ ল'ব লাগিব আৰু আমি বৰ্তমান লেফ্ট টাৰ্ণ লৈ আমাৰ লক্ষ্যৰ দিশে আগবাঢ়ি গৈ আছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় সকলোৱে জ্ঞাত যে আমাৰ মনটো কৌতূহলেৰে ভৰা। নেদেখাটো চাবলৈ আৰু নজনাটো জানিবলৈ সকলোৰে ইচ্ছা যায়, আৰু সেই ইচ্ছাৰ প্ৰতি সৰুগত কৰিয়েই আজি আমি এই যাত্ৰা আৰম্ভ কৰিছোঁ, যিটো যাত্ৰাত কুছ ভি হৈ सकता है। গতিকে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকেও উপভোগ কৰক সেই যাত্ৰাৰ মাদকতা। ফ্ৰেণ্ডছ, জীৱনৰ মাদকতা ক'ত আছে বুলি আপুনি ভাবে বাৰু? চহৰীয়া জীৱন, টকা পইচাৰ অভাৱ নাই, যি বিচাৰিছোঁ তাকে পাইছোঁ, পাৰ্টি ... এইবোৰে জীৱনৰ মাদকতা নেকি বাৰু? নে দিনটো কাম কৰিছোঁ, পৰিয়ালৰ সৈতে সুখেৰে জীৱনটো অতিবাহিত কৰিছোঁ, ইয়াতে জীৱনৰ মাদকতা পোৱা যায় নেকি? আপুনি কি ভাবে কমেণ্ট কৰি জনাবচোন। মনৰ কথা শ্বেয়াৰ কৰি চাবচোন, নিশ্চয় মনটো কিবা এটা ভাল লাগিব। মই জীৱনৰ মাদকতা কেতিয়া পাওঁ জানেনে? যেতিয়া মই কোনো এখন অচিনাকি ঠাইত ফুৰিবলৈ যাওঁ, যেনেদৰে আজি গৈ আছোঁ, যিখন ঠাইত প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ কিন্তু দুৰ্গম, লগতে য'ত জীৱনৰ নিশ্চয়তা নাথাকে, পদে পদে বিপদ, প্ৰতিটো খোজতে যমৰজাৰ আহ্বান, কিছু ইফাল সিফাল হ'লেই যেন জীৱন জ্যোতি অন্ত পৰিব। এনেকুৱাতেই বিচাৰি পাওঁ মই জীৱনৰ মাদকতা। অচিনাকি ঠাই, বিদেশত বা অসমৰ বাহিৰৰ কোনো এখন ৰাজ্যৰ অচিনাকি চহৰত গৈ হেৰাই যোৱা আৰু সেই ঠাইতে দুদিনমান থাকি ঠাইবোৰ পৰিদৰ্শন কৰা, এইবোৰ কাৰ্যতে পাওঁ মই জীৱনৰ মাদকতা, যিটো মই এই ইউটিউব চেনেলটো নোখোলাৰ আগতে বহুবাৰ কৰিছোঁ। অৱশ্যে সকলোৰে জীৱনৰ মাদকতা অনুভৱ কৰা পদ্ধতি বেলেগ বেলেগ হ'ব পাৰে। মই যিটো পদ্ধতিৰে জীৱনৰ মাদকতা বিচাৰি পাওঁ, তাৰ বিষয়ে আপুনি কি ভাবে বাৰু? কমেণ্ট কৰি জনাবচোন। ফ্ৰেণ্ডছ, এয়া হৈছে কাৰ্বি আংলং জিলাৰ গাঁৱলীয়া পৰিৱেশ, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। চাৰিওফালে মনমোহা পৰিৱেশ, যোনফালে দৃষ্টি নিক্ষেপ নকৰক কিয়, সকলোফালে প্ৰকৃতিয়ে সৃষ্টি কৰা নয়নভৰা দৃশ্য। অসমৰ সকলোতকৈ ডাঙৰ জিলা, কিন্তু জনবসতিৰ ঘনত্ব খুব কম দৃষ্টিগোচৰ হৈছে। ঠাইখনলৈ আহি এনেকুৱা লাগিছে যেন ইয়াৰ বায়ু প্ৰদূষণ বা শব্দ প্ৰদূষণৰ প্ৰভাৱ খুব কম যেন অনুভৱ হৈছে। কিবা এটা নিকা পৰিষ্কাৰ, মনত কিবা এটা প্ৰফুল্লতা অনুভৱ হৈছে। গতিকে আপোনালোকেও উপভোগ কৰকচোন কাৰ্বি আংলং জিলাৰ প্ৰাকৃতিক সৌন্দৰ্য। ফ্ৰেণ্ডছ, আমি বৰ্তমান ভেলুঘাটৰ পিকনিক স্পট অৰ্থাৎ বনভোজস্থলী পাইছোঁ, যিখন ঠাইত বিভিন্ন ঠাইৰ পৰা মানুহবোৰ আহি ইয়াত বনভোজ খায়। কিন্তু জলপ্ৰপাতটো পাবলৈ আৰু কিছু দূৰ যাব লাগিব। ইয়াত এখন মনমোহা জুৰিয়ে ঠাইখন বেছিকৈ আকৰ্ষিত কৰি তুলিছে। জলপ্ৰপাতৰ পৰা বৈ অহা পানীয়ে এখন জুৰিৰ ৰূপ লৈছে আৰু জুৰিখনৰ ওপৰতেই এখন দলং নিৰ্মাণ কৰি দিছে, যাতে মানুহে সুকলমে পাৰ হৈ যাব পাৰে। বলকচোন প্ৰথমতে বনভোজস্থলীখন চাই লওঁ, তাৰপিছতে পুনৰ আগবাঢ়িম জলপ্ৰপাতটোলৈ বুলি। ফ্ৰেণ্ডছ, ইয়াতে এটা ওখ ঘৰ সাজি দিছে, যাতে ইয়াৰ ওপৰত উঠি ধুনীয়াকৈ জুৰিখন তথা চাৰিওফালে থকা প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰে। আৰু আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম ঘৰটোৰ ওপৰৰ পৰা চাৰিওফালে থকা প্ৰাকৃতিক সৌন্দৰ্য তথা জুৰিখন।
ফ্ৰেণ্ডছ, আমি বৰ্তমান ঘৰটোৰ পৰা নামি আহিলোঁ আৰু জুৰিটোৰ দিশে আগবাঢ়ি গৈ আছোঁ। ডাঙৰ ডাঙৰ শিলৰ ফাকেৰে বৈ যোৱা জুৰিৰ পানীৰ দৃশ্য উপভোগ কৰাৰ লগতে চাৰিওফালে থকা প্ৰাকৃতিক সৌন্দৰ্যৰ দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক জনাব বিচাৰোঁ যে এয়া মাত্ৰ আৰম্ভণিহে। আচল দৃশ্য অৰ্থাৎ মনোৰম জলপ্ৰপাতটোৰ দৃশ্য উপভোগ কৰিবলৈ এতিয়াও বাকী আছে। গতিকে দোস্ত, পিকচাৰ অভি বাকী হে। বলকচোন প্ৰথমতে জুৰিখনৰ দৃশ্য উপভোগ কৰি লওঁ, তাৰ পাছতে পুনৰ আগবাঢ়িম আমাৰ গন্তব্যস্থান জলপ্ৰপাতলৈ বুলি, য'ত থাকিব এক ভয়ংকৰ যাত্ৰা। পাহাৰৰ শিখৰলৈ যাব লাগিব, ডাঙৰ ডাঙৰ শিলৰ ওপৰত বগাই পাৰ হ'ব লাগিব, তাৰ উপৰিও জখলাৰে বগাই পাৰ হ'ব লাগিব, আৰু যদি কিছু ইফাল সিফাল হয় তেন্তে ৰাম নাম সত্যে। আৰু আচৰিত কথা কি জানেনে, যুৱতীসকলেও সেই ডাঙৰ ডাঙৰ শিলবোৰ বগাই পাৰ হৈ জলপ্ৰপাতটোৰ কাষ পায়গৈ। ইয়াকে কয় প্ৰকৃতিৰ আহ্বান, প্ৰকৃতিৰ প্ৰতি থকা ভালপোৱা। আজি আপোনালোকক দেখুৱাম যুৱতীসকলৰ সাহসৰ প্ৰমাণ, ডাঙৰ ডাঙৰ শিলবোৰ বগাই পাৰ হৈ যোৱাৰ দৃশ্য। গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণৰূপে চাই থাকিব। ফ্ৰেণ্ডছ, এতিয়াহে আমাৰ আচল যাত্ৰা আৰম্ভ হৈছে বুলি ক'ব পাৰি। আমি ইতিমধ্যে জুৰিখনৰ মনমোহা দৃশ্য উপভোগ কৰি আহিলোঁ। ইয়াৰ পিছতে আমি পুনৰ আগবাঢ়ি আছোঁ জলপ্ৰপাতলৈ বুলি। পাহাৰৰ ওপৰৰ এটা সৰু ৰাস্তা এইটো। কিছু দূৰ মটৰ চাইকেলেৰে এই সৰু ৰাস্তাটোৱেদি আমি আগবাঢ়ি গৈ থাকিব লাগিব। তাৰ পাছতে খোজকাঢ়ি ডাঙৰ ডাঙৰ শিলৰ ওপৰেৰে পাৰ হ'ব লাগিব। গতিকে এই সকলোবোৰ দৃশ্য উপভোগ কৰিবলৈ ভিডিঅ'টো চাই থাকিব। ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় শব্দ শুনি গম পাইছে যে আমি মটৰ চাইকেলেৰে আগবাঢ়ি গৈ আছোঁ বুলি। সৰু পাহাৰীয়া খলা বমা একা বেকা ৰাস্তা,
খুব সাৱধানেৰে আগবাঢ়িব লাগিব। আমি বৰ্তমান কাৰ্বি আংলং জিলাৰ এটা পাহাৰৰ মাজভাগত আছোঁ। ইয়াত মোবাইলৰ কোনো নেট নাপায়। এনেকুৱা পৰিৱেশত এনেকুৱা পৰিস্থিতিত কিবা এটা ভাল লাগে। বলকচোন আগবাঢ়ি গৈ থাকোঁ। ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় দেখা পাইছে সোঁফালৰ দিশে এখন JCB লুটি খাই পৰি থকা দৃশ্য। হয়তো ব্ৰেক ফেইল নাইবা ষ্টাৰিং ফেইলৰ বাবে দুৰ্ঘটনাটো সংঘটিত হ'ল। গতিকে আমিও সাৱধানেৰে আগবাঢ়িব লাগিব, অন্যথা একেই গতি হ'ব পাৰে। বাইকৰ গতি প্ৰতি ঘণ্টাত 10 পৰা 15 কিলোমিটাৰ গতিত গৈ আছোঁ আৰু বাইকৰ গিয়াৰ 1 বা 2ৰ বাদে টানিব নোৱাৰে। ফ্ৰেণ্ডছ, ইয়াৰ পৰা আগলৈ বাইক নিব নোৱাৰি। ইয়াৰ পৰা আমি খোজকাঢ়ি যাব লাগিব ডাঙৰ ডাঙৰ হিলৰ ওপৰেৰে। তাৰ আগতে ইয়াত থকা শিৱলিংগটো দৰ্শন কৰি লওঁ আৰু কাষতে থকা জুৰিখনৰ পানীয়ে সৃষ্টি কৰা মনমোহা দৃশ্য উপভোগ কৰি লওঁ। বলকচোন আগবাঢ়োঁ। ফ্ৰেণ্ডছ, বলকচোন এতিয়া জলপ্ৰপাতটোৰ কাষলৈ যাওঁ। আপোনালোকে নিশ্চয় দেখা পাইছে সৰু এটা ৰাস্তা, পাহাৰীয়া ৰাস্তা। আমি তাৰ মাজে মাজে গৈ আছোঁ। খুব সাৱধানেৰে আগবাঢ়িব লাগিব, অন্যথা কিবা অঘটন ঘটিলে কাৰোবাক সহায়ৰ বাবে মাতিবলৈও ফোনৰ নেটৱৰ্ক নাপায়। কিছু কিছু জলপ্ৰপাতটোৰ দৃশ্যও দৃষ্টিগোচৰ হৈছে। গতিকে বলকচোন আগবাঢ়ি গৈ থাকোঁ।
ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় দেখা পাইছে ডাঙৰ ডাঙৰ হিলবোৰ জঁপিয়াই পাৰ হৈ গৈ আছোঁ। এয়া নিশ্চয় দেখা পাইছে ডাঙৰ এটা হিলৰ ওপৰত বগাই যুৱতীগৰাকীয়ে পাৰ হৈ ৱাটাৰফলটোৰ দেখি আগবাঢ়ি গৈ আছে। এই হিলটো আমিও বগাই পাৰ হ'ব লগা হৈছিল, যিহেতু মই নিজে ভিডিঅ' কৰি আছোঁ, গতিকে ডাঙৰ হিলটোত মই বগাই উঠি যোৱাৰ দৃশ্য দেখুৱাব নোৱাৰিলোঁ, তাৰ বাবে মই দুখিত। আৰু এতিয়া আমি এই জখলাৰে ওপৰলৈ উঠি যাব লাগিব। বলকচোন যাওঁ। কেনেবাকৈ জখলাখন ভাঙিলে বা ভৰি পিছলিলে তলৰ গাঁতত পৰিব লাগিব। যি কি নহওক জখলাৰে সুকলমে পাৰ হৈ আহিলোঁ। এয়া হৈছে তলৰ দৃশ্য। জখলাখন নিশ্চয় দেখা পাইছে। এই জখলাখনৰে পাৰ হৈ আহিলোঁ। মই বৰ্তমান এটা ডাঙৰ হিলৰ ওপৰত আছোঁ। তলৰ দৃশ্যবোৰ নিশ্চয় দেখা পাইছে। ইয়ালৈ অৰ্থাৎ বৰ্তমান থকা ঠাইত আহিবলৈ জখলাখন পাৰ হোৱাৰ লগতে কেইবাটাও ডাঙৰ ডাঙৰ হিল বগাই পাৰ হৈ আহিব লাগিব। আৰু এয়া হৈছে কাৰ্বি আংলং জিলাৰ ভেলুঘাটত অৱস্থিত দ্য মষ্ট বিউটিফুল ৱাটাৰফল। কি যে মনমোহা দৃশ্য। দেহ মন জোৰ পৰি গৈছে। দেহলৈ মনলৈ শীতলতা নামি আহিছে। জলপ্ৰপাতৰ পানীৰ সৰু সৰু কণিকাই দেহটো শান্ত কৰি পেলাইছে। ইমান দূৰ কষ্ট কৰি অহা দুখ ভাগৰ নিমিষতে শেষ হৈ গৈছে। শান্তিময় পৰিৱেশ, প্ৰকৃতিৰ কি যে অপৰূপ সৃষ্টি। সঁচাকৈ বহুত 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 ধুনীয়া, অবৰ্ণনীয় দৃশ্য। আহকচোন উপভোগ কৰোঁ এই মনমোহা দৃশ্য। ফ্ৰেণ্ডছ, সময় হৈছে, গতিকে ঘৰলৈ উভতিবলৈ হ'ল। ইমান সময় ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু বৰ্তমান আমিও ঘৰলৈ বুলি ৰাওনা হৈ আছোঁ। শেষত আপোনাক এটাই অনুৰোধ জনাব বিচাৰোঁ যে আপুনি যদি প্ৰকৃতিপ্ৰেমী হয় তথা প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি ভাল পায়, তেন্তে নিশ্চয় এটা লাইক কৰিব আৰু ভিডিঅ'টো চাই কেনে পালে এটা কমেণ্ট কৰি জনাব। আৰু এই মনমোহা জলপ্ৰপাতটোৰ বিষয়ে যাতে সকলোৱে অৱগত হ'ব পাৰে, তাৰ বাবে ভিডিঅ'টো যিমান পাৰে ফেচবুক, হোৱাটছআপ গ্ৰুপবোৰত শ্বেয়াৰ কৰিব। আৰু আপুনি যদি নতুন, তেন্তে এনেধৰণৰ দুৰ্গম যাত্ৰা তথা প্ৰাকৃতিক সৌন্দৰ্যবোৰ উপভোগ কৰিব বিচাৰে, তেন্তে এডভান্স আছাম চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যিটো সম্পূৰ্ণ বিনামূলীয়া। আৰু কাষতে থকা বেল ছবিটো টিপি দিব। ধন্যবাদ। জয় আই অসম।